আজি এই ভিডিওটো শেষলৈকে চাবলৈ অনুৰোধ কৰিলোঁ। জীৱনৰ কিছুমান কঠিন বাস্তৱৰ সৈতে আজি আপোনাক পৰিচয় কৰাই দিয়া হ'ব। প্ৰত্যেকটো কথাই মাত্ৰ মন দি শুনক। পৃথিৱীৰ আটাইতকৈ সস্তীয়া বস্তুটি হ'ল উপদেশ। এজনৰ ওচৰত বিচাৰিলেও হাজাৰজনে দিবলৈ তোমাক ৰাজি থাকে। আৰু পৃথিৱীৰ আটাইতকৈ মূল্যৱান বস্তুটি হ'ল উপকাৰ। হাজাৰজনৰ ওচৰত বিচাৰিলেও তোমাৰ ভাগ্যক্ৰমে তুমি এজনৰ ওচৰতহে পাবা। এইটো পৃথিৱীৰ কঠিন সত্য। তুমি যিমানে ভাল নোহোৱা কিয়, তুমি যিমানেই সৎ নোহোৱা কিয়, এইখন পৃথিৱীয়ে তুমি কৰা মাত্ৰ এটা ভুলৰ বাবেহে অপেক্ষা কৰি আছে। সেইকাৰণে তুমি যদি কোনো কামত ব্যস্ত হৈ থাকা, সেই কামত নিজৰ 100% দিয়া সত্ত্বেও কোনোৱে যদি তোমাৰ কামত আঙুলি তোলে, তুমি মন বেয়া নকৰিবা। কাৰণ তেওঁ বিচাৰে তুমি হাৰ মাৰি যোৱা। তেওঁ কেতিয়াও নিবিচাৰে তুমি তেওঁতকৈ ভাল কৰা। নিজকে নিজে কেতিয়াও নাভাবিবা যে তুমিয়েই সকলো। নিজকে নিজে কেতিয়াও নাভাবিবা যে তুমি একোৱেই নহয়। কিন্তু নিজকে নিজে সদায় এটা কথাই মনত ৰাখিবা যে তোমাৰ মাজতে কিবা নহয় কিবা স্পেচিয়েলিটি আছে, যিটোৰে তুমি পৃথিৱীৰ কাম সকলো কৰিব পাৰা। মন দিয়া, কতো কথা শুনাৰ অভ্যাস নকৰিবা। কাৰণ তোমাক নিন্দা কৰা মানুহৰো আজি অভাৱ নাই। সকলো সময়তে হাঁহি ফূৰ্তি কৰি থকাৰ অভ্যাস কৰি লোৱা। কাৰণ তোমাক দুখ দি আনন্দত থকা মানুহৰো আজি অভাৱ নাই। ডাঙৰ সপোন দেখি ওপৰলৈ যোৱাৰ অভ্যাস কৰা। কাৰণ তোমাক তললৈ টনাৰ মানুহৰো আজি অভাৱ নাই। অনেক আঘাত খোৱাৰ পাছত এটা মাত্ৰ সৰু শিক্ষা পাইছোঁ, সম্পৰ্ক সকলোৰে লগতে কৰা। কিন্তু সাহসৰ আশা কাৰোৰে পৰাই নকৰিবা। কাৰণ কোন কাৰ আপোন হয় সেয়াটো সময়ে কৈ যায়। যেতিয়া মানুহে তোমাক জিজ্ঞাসা কৰে তুমি কি কৰা, তেতিয়া বুজি লোৱা উচিত যে হিচাপ কৰা আছে তুমি তেওঁতকৈ ডাঙৰ নে সৰু। যেতিয়া জীয়াই কোনো ৰাস্তাই বিচাৰি নোপোৱা, তেতিয়া লৰালৰিকৈ সিদ্ধান্ত নল'বা। প্ৰতিটো পলক খুচৰি চোৱা, অতীতৰ ভুলক শুধৰোৱা আৰু নিজৰ কাম কৰি যোৱা। তোমাৰ ৰাস্তা নিজেই খুলিব। তুমি যি বিচাৰা সেয়া যদি নোপোৱা, তেন্তে ভাগি নপৰিবা। সেইবোৰ বস্তু ভগৱানে নিদিয়ে যিবোৰ বস্তু তুমি ভাল পোৱা। ভগৱানে মাত্ৰ সেইবোৰ বস্তুহে দিয়ে যিবোৰ তোমাৰ কাৰণে ভাল হয়। সকলো সময়তে এটা কথাই মনত ৰাখিবা, যিবোৰ বস্তু অতি সহজে পোৱা যায় সেইবোৰ বস্তু অতি সোনকালে হেৰায়। মানুহে ভাবে মই মাত্ৰ এজন, কেনেকৈ কি হ'ব, কেনেকৈ কি কৰিম। কিন্তু সূৰ্যটো এটাই, তথাপি কেনেকৈ জিলিকাইছে বিশ্ব ব্ৰহ্মাণ্ড। বন্ধু, মাটিত হোৱা প্ৰত্যেকটো শস্যই একেই পানী বতাহ পায়, তথাপিও ফলৰ সোৱাদ ভিন্ন হয়। ইয়াৰ দুখ বতাহ পানীত নাই, ইয়াৰ শক্তি বীজৰ মাজতে থাকে। ঠিক এনেকৈ ওপৰত থকাজনে আমাৰ সকলো ভাগ্য একেই বনায়, কিন্তু ফল সকলোৰে বেলেগ বেলেগ পায়। ইয়াৰ দুখ ওপৰত থকাজনে নহয়, ইয়াৰ দুখ আমাৰ ভাগ্য নহয়, ইয়াৰ দুখ হ'ল আমি কৰা কৰ্মৰ। সময় আৰু কৰ্ম মিলিত হৈ আমাৰ ভাগ্য ৰচনা হয়। যিজনে কৰ্মক বিশ্বাস নকৰি ভাগ্যক বিশ্বাস কৰে, ভাগ্যৰ ভৰসাতে বহি থাকে, তেওঁৰ ভাগ্য চিৰদিনেই শুই থাকে। বন্ধু, এটা কথাই ক'ব বিচাৰিম, নিজৰ ওপৰত বিশ্বাস ৰাখি এহাতে কৰ্ম আৰু এহাতে সময়ক চাই ৰাস্তাত খোজ দিয়া। ভগৱান তোমাৰ আশে পাশে আছে। সঠিক সময়ত তুমি পাবলগীয়া সঠিক বস্তুটো ভগৱানে তোমাক দিবই দিব।